ধেমাজি জিলাত শতকৰ ঘৰ পাৰ হৈ 125 গৰাকীলৈ বৃদ্ধি কোভিড আক্ৰান্তৰ সংখ্যা। কোভিড ৰোগীৰ সংখ্যা বৃদ্ধি পোৱাৰ পিছতে আজিৰে পৰা বন্ধ হৈ পৰিছে জিলাখনৰ সকলোবোৰ চৰকাৰী বেচৰকাৰী প্ৰাথমিক বিদ্যালয়। আজিৰে পৰা প্ৰাক প্ৰাথমিকৰ পৰা পঞ্চম শ্ৰেণীলৈকে পাঠদান বন্ধ থাকিব। জিলাখনত কোভিড আক্ৰান্তৰ সংখ্যাই শতকৰ ঘৰ অতিক্ৰম কৰাৰ পিছত এই নিৰ্দেশনা জাৰি কৰিছে জিলা দণ্ডাধীশে। আৰু এই মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক মন বিকাশ বৰগোহাঁইৰ সৈতে। মন বিকাশ, অৱশেষত ধেমাজি জিলাতো শতকৰ ঘৰ অতিক্ৰম কৰিলে আৰু যাৰ পৰিপ্ৰেক্ষিতত দণ্ডাধীশৰ নিৰ্দেশ যে আজিৰে পৰা প্ৰাথমিক বিদ্যালয়সমূহ বন্ধ ৰখা হ'ব ধেমাজি জিলাত। হয় জয়ন্ত মাধৱ, এই মুহূৰ্তত ধেমাজি জিলাত ইতিমধ্যে 125 গৰাকী কোভিড ৰোগী ধৰা পৰিছে আৰু ধেমাজি জিলাখনত যোৱাকালিৰে পৰা নতুন যি আচলতে এছ অ' পি অনুসৰি ধেমাজি জিলাখনত যোৱাকালিৰ পৰা যিহেতু সন্ধিয়াৰ ভাগতে দোকান পোহাৰসমূহ বন্ধ হৈ পৰিছিল আৰু আজিৰে পৰা তাৎক্ষণিকভাৱে কাৰ্যকৰী হোৱাকৈ ধেমাজি জিলা দণ্ডাধীশে ইতিমধ্যে ধেমাজি জিলাখনৰ যিসমূহ প্ৰাথমিক বিদ্যালয় আছে, চৰকাৰী খণ্ডই হওক বা বেচৰকাৰী খণ্ড, সেই প্ৰাথমিক বিদ্যালয়সমূহ আজিৰে পৰা যিহেতু বন্ধ থাকিব আৰু এই যিটো বন্ধ থকাৰ মুহূৰ্তত আমি এখন ধেমাজি এখন চৰকাৰী খণ্ডৰ প্ৰাথমিক বিদ্যালয়ত উপস্থিত আছোঁ। আমি তেখেতলোকৰ পৰা জানিলোঁ যে বিদ্যালয় কৰ্তৃপক্ষ যিটো আছে, যিহেতু আজিৰে পৰা তাৎক্ষণিকভাৱে যিহেতু চৰকাৰে বৰগৰকৈ যিহেতু জিলা দণ্ডাধীশে নিৰ্দেশনা আপোনালোকক দিছে যে প্ৰাথমিক বিদ্যালয় এতিয়া বৰ্তমান আপোনালোকে কেনেকুৱা ধৰণৰ পৰিৱেশ, আপোনালোক এই বিদ্যালয়খনত কিমান সংখ্যক ছাত্ৰ ছাত্ৰী আছে আৰু আপোনালোকে কেনেধৰণে সেই ছাত্ৰ ছাত্ৰীসকলক এবাৰ পাঠদান দিয়াৰ ব্যৱস্থা কৰিব আচলতে? হয়, পৰিৱেশটো খুব বেয়া লগা হৈছে। ছাত্ৰ ছাত্ৰী ইমান সময় ক্লাছৰুমত সোমাই প্ৰত্যেকে আমি ব্যস্ত হৈ থাকিলোহেঁতেন, আজি হঠাৎ চৰকাৰৰ নিৰ্দেশমতে আমি বিদ্যালয়সমূহ বন্ধ কৰিবলৈ নিৰ্দেশনা মানি আমি বিদ্যালয় বন্ধ কৰিলোঁ। ছাত্ৰ ছাত্ৰীসকল যিসকল আহিছিলে তেওঁলোকক ঘূৰাই পঠাই দিলোঁ আৰু এতিয়া আমি চিন্তাতে পৰিছোঁ ছাত্ৰ ছাত্ৰীসকলক কেনেধৰণে আচলতে তেওঁলোকৰ যি ক্ষতি হ'ব সেইখিনি কেনেধৰণে আমি পূৰণ কৰিম তাক লৈ চিন্তিত। কাৰণ চৰকাৰৰ যি নিৰ্দেশনা অনলাইন যোগে পাঠদান দিয়াৰ যি নিৰ্দেশনা আমালৈ জাৰি কৰিছিলে সেইমতেও আমি পাঠদান দিবলৈ অসুবিধা হ'ব, কাৰণ ছাত্ৰ ছাত্ৰীসকলৰ ঘৰত এণ্ড্ৰইড মোবাইল নাই। আমাৰ 72 ষ্টুডেণ্টৰ ভিতৰত 4 জনৰহে মাত্ৰ এণ্ড্ৰইড মোবাইল আছে, গতিকে সেই 4 জনে পাব কিন্তু বাকীসকল সেই মানে পাঠদানৰ সেই পদ্ধতিবোৰত মানে আঁতৰি থাকিব লাগিব, গতিকে সেই ক্ষেত্ৰত দুখ লাগিছে। এতিয়া আমি সিদ্ধান্ত লৈছোঁ যিসকলৰ নকিয়া মোবাইল আছে, যোগাযোগৰ আমাৰ লগত যোগাযোগ কৰিব পৰা ব্যৱস্থা আছে, তেওঁলোকৰ লগত আমি যোগাযোগ কৰিম। প্ৰতিদিনে আমি আমাৰ বিদ্যালয় খোলা বুলি আমি ধৰি ল'ম, প্ৰতিদিনে আমি পোৱা তেনেকৈও এটা অৱশ্যে অসুবিধা আছে, কাৰণ মাকহঁত প্ৰত্যেকৰ মানে অভিভাৱকসকল কাম কৰি খায়, প্ৰত্যেকে গুচি যায় মোবাইলটো লৈ, তেনেকৈও নাপাম। আমি পুৱাতেই 6 বজাৰ আগত ফোন কৰিব লাগিব আৰু ৰাতি সন্ধিয়া 6 বজাত ফোন কৰিবলৈ, তেতিয়াহে আমি অভিভাৱকসকলক পাম। সেই তেনেকৈ আমি আৰু ফোনৰ যোগে অভিভাৱকক কম, ল'ৰাটোক বিচাৰিম, ছাত্ৰ ছাত্ৰীসকলক বিচাৰিম, বিচাৰি আমি ফোনতে কম আমুক পাঠটো পঢ়া এনেকৈ তেনেকৈ, সেইখিনি আমি নিৰ্দেশনা আমি দিব পাৰিম। তাৰ বাদে আমাৰ হাততে কোনো বিকল্প নাই, মানে দুখ লাগিছে সেইটো কাৰণে। যোৱা বছৰ ইমানখিনি ক্ষতি হ'লেই আৰু আকৌ এতিয়া এইখিনি আহি পৰিলে উপায়টো নাই। আমি এতিয়া ক'ভিডৰ লগত আমি এতিয়া কিবা মোকাবিলা কৰিবই লাগিব আৰু, এতিয়া সেইখিনি চৰকাৰৰ যি নীতি নিৰ্দেশনা মানি চলিবই লাগিব, নহ'লেতো উপায় নাই, জীৱনটো মানুহৰ ডাঙৰ। হয়, যিহেতু এই বিদ্যালয়খনৰ যিহেতু ইতিমধ্যে বিভক্ত কৰিছে যে এই বিদ্যালয়খনৰ বৰ্তমান যিহেতু চৰকাৰী খণ্ড বিদ্যালয়, এই প্ৰাথমিক বিদ্যালয়খনৰ যিহেতু কেৱলমাত্ৰ 4 গৰাকী ছাত্ৰ ছাত্ৰীৰ হাতত এণ্ড্ৰইড মোবাইল ফোন আছে আৰু তাৰ বিপৰীতে কিন্তু প্ৰায় 80 গৰাকী ছাত্ৰ ছাত্ৰী থকা এই বিদ্যালয়খনৰ অন্যান্য যিসকল ছাত্ৰ ছাত্ৰী সেইসকল ছাত্ৰ ছাত্ৰীৰ অভিভাৱকৰ হাতত কিন্তু এণ্ড্ৰইড মোবাইল ফোন নাই, যাৰ বাবে চৰকাৰে যিহে আহ্বান জনাইছে যে অনলাইন মাধ্যমেৰে প্ৰাথমিকৰ পঞ্চম শ্ৰেণী পৰ্যন্ত ছাত্ৰ ছাত্ৰীসকলক অনলাইন মাধ্যমে পাঠদান তেওঁলোকক দিয়াৰ ব্যৱস্থা। কিন্তু সবতকৈ উদ্বেগজনক বিষয় যে বিগত বৰ্ষত যিহেতু যথেষ্ট লোকচানৰ সন্মুখীন হৈছে ছাত্ৰ ছাত্ৰীসকল আৰু এইবাৰো ঠিক আচলতে কৰোণাৰ যি বৃদ্ধি পালে, কৰোণা বৃদ্ধি পোৱাৰ পিছত কিন্তু ছাত্ৰ ছাত্ৰীসকলৰ যি আচলতে আদিপাঠ গ্ৰহণৰ যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়া আৰম্ভ হওঁতে তেওঁলোকক পুনৰবাৰ বঞ্চিত হ'ব লগা। এগৰাকী ইয়াত বিদ্যালয় পৰিচালনা সমিতিৰ সভাপতি আছে, আমি দেখোঁ আপোনালোকক দেখিছোঁ যে আপোনালোকে আপুনি এগৰাকী অভিভাৱক, ছাত্ৰ ছাত্ৰী আপোনালোকে কেনেধৰণে আপোনালোকে ঘৰত যোৱা বিগত বছৰত কেনেধৰণৰ এটা পৰিৱেশ আৰু এতিয়া কি হৈ আছে, আপোনালোকে কেনে কি কৰিছিলে বৰ্তমান? যোৱা বছৰত যেতিয়া লকডাউন হ'ল তেতিয়া ল'ৰা ছোৱালীবিলাকক ঘৰতে আমি অকণমান উৎসাহ দিছিলোঁ বা এইটো পঢ়া সেইটো পঢ়া এনেকৈ পঢ়া ইমান টাইম পৰা ইমান টাইম পঢ়া এনেকৈ তেওঁলোকক অলপ ডাইৰেকশ্যন দিছিলোঁ আৰু এতিয়া ক্লাছ আৰম্ভ হোৱাৰ লগে লগে আকৌ দ্বিতীয়টো কৰোণা আৰম্ভ হ'ল, গতিকে এতিয়া আমি বৰ চিন্তিত হৈ পৰিছোঁ সিহঁতক কেনেকৈ
স্কুলত যিখিনি শিকায় হয়তো ঘৰত সিমানখিনি সুবিধা দিব নোৱাৰিম, সিমানখিনি পাঠদান দিবলৈ হয়তো অনভিজ্ঞও হ'ব পাৰোঁ, গতিকে তাকে লৈ চিন্তিত হৈছোঁ। হয়, এয়া আছিল এগৰাকী অভিভাৱক তথা বিদ্যালয় পৰিচালনা সভাপতি। আৰু ধেমাজি জিলাখনৰ আমি জয়ন্ত কথা কৈছোঁ যে ধেমাজি জিলাখনৰ যিসমূহ প্ৰাথমিক বা প্ৰাথমিক বিদ্যালয়, ধন্যবাদ মন বিকাশ, ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক। আৰু এনেদৰে এতিয়া শতকৰ ঘৰ অতিক্ৰম কৰা জিলাৰ সংখ্যাও ক্ৰমাৎ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। আৰু শেহতীয়াকৈ এই তালিকাত অন্তৰ্ভুক্ত হ'ল ধেমাজি জিলা, আৰু যাৰ পৰিপ্ৰেক্ষিতত আজিৰে পৰা প্ৰাথমিক বিদ্যালয়সমূহ বন্ধ ৰখা হৈছে। আৰু এই ক্ষেত্ৰত কিছু চিন্তিত হৈ উঠিছে অভিভাৱকসকল। দ্য মৰ্ণিং শ্ব'ৰ পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে লৈছোঁ।